ভিতৰত আমি 600 সামথিং এপইণ্টমেণ্ট দিবলৈ গৈ আছোঁ। এইকেইদিনৰ ভিতৰত ৰেভিনিউ ডিপাৰ্টমেণ্ট হিচাপে ফৰেষ্ট ডিপাৰ্টমেণ্টটো 18 কোটি 20 কোটিহে আনিব পাৰিছিল বছৰত, এইবাৰ আমাৰ 60 কৰ এবছৰতে পাৰ হৈ গৈছে। এইটো আমি একশ্যন লৈ আছোঁ, কাকো কম্প্ৰমাইজ কৰা নহ'ব। অকল পৰ্বতজৰা নহয়, আমি বিটিচি অঞ্চলতে সেই কাৰ্যটো মানে অভিযানৰ কাৰ্যটো আমি হাতত লৈছোঁ, কিয়নো ভাল লাগিছে। আপোনালোকে খুব চিনচিয়াৰলি কাম কৰি আছে, আমাক সহায় কৰি আছে, যে যোৱা 17 বছৰত হাগ্ৰামা ডাঙৰীয়াৰ ৰিজিমৰ সময়ত ৰেভিনিউ ডিপাৰ্টমেণ্ট হিচাপে ফৰেষ্ট ডিপাৰ্টমেণ্টটো 18 কোটি 20 কোটিহে আনিব পাৰিছিল বছৰত, এইবাৰ আমাৰ 60 কৰ এবছৰতে পাৰ হৈ গৈছে। গতিকে আমি যদি আৰু সজাগ হওঁ, সমাজখনে যদি সকলো সমাজৰ সকলো ব্যক্তিয়ে যদি নিজৰ নিজৰ দায়িত্বটো যদি কান্ধত লয়, আশা কৰোঁ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা আমি 200 পৰা 250 কোটি টকা আমি ৰেভিনিউ উঠাব পাৰিম। গৌৰাং নদীত আমাৰ একচুৱেলি আমাৰ মেইন পাৱাৰটো কম। এইকেইদিনৰ ভিতৰত আমি 600 সামথিং এপইণ্টমেণ্ট দিবলৈ গৈ আছোঁ, এইকেইদিনৰ ভিতৰত, খুব মানে 5-6 দিনৰ ভিতৰতে। আৰু আমাৰ 450 আৰু খালী আছে হেৰি ফৰেষ্ট ডিপাৰ্টমেণ্টত। এইবোৰ যদি আমি চব যদি পূৰণ কৰিব পাৰোঁ, তেতিয়া আমাৰ মেন পাৱাৰৰ সমস্যা এইটো কমি যাব, আৰু যিমানখিনি চুৰি কিবা কিবি কাণ্ড চলি আছে, বালি পাথৰ কিবা গছ গছনিক লৈ পেলাই, সেইবোৰ আমি কণ্ট্ৰল কৰিব পাৰিম আশা এটা আছে। মই একজেক্টলি নামটো নাজানো, মনোজ নাৰ্জাৰী বুলি, এইটো আমাৰ ডিপাৰ্টমেণ্টেলিহে জানিব। আৰু একশ্যনটোতো সকলোকে লোৱা হ'ব, এইটো কোনোবা পাৰ্টিৰ মানুহ বুলিলে যে বাচিব সেইটো নহয়। আমাৰ চৰকাৰটো ভেৰি ষ্ট্ৰিক্ট যে পাৰ্টিৰ মানুহ হৈ পেলাই যে 2 নম্বৰী কৰিবলৈ আমি সুবিধা দিম, সেইটো কেতিয়াও সম্ভৱ নহয়। চেৰপাংগুৰি বাজাৰ চুৰুমা মাঘ বিহু ডামাকা অফাৰ লাভ দে। কোকৰাঝাৰ জিলা চেৰপাংগুৰিয়াও থানাই পুংখা এণ্টাৰপ্ৰাইজ বাজাৰ চুৰুমা 20 জানুৱাৰীৰ পৰা 30 জানুৱাৰীৰ মাঘ বিহু ডামাকা অফাৰ আৰু একচেঞ্জনি খাবুফোর হগাসনে দঙ। নোংথামনা চেৰপাংগুৰিয়াও থানাই পুংখা এণ্টাৰপ্ৰাইজ বাজাৰ চুৰুমাও পুংপুং জানাই মাঘ বিহু ডামাকা অফাৰ একচেঞ্জাও ফৈনানাই নোংথাংনি লুবৈনাই বাজাৰনি বাইকখৌ লাংফিনে হাগান। বাজাজনি বাইক চালাইনে মজাং মন্দ্রা রাইজে রাজাফোরনে পুংখা এন্টারপ্রাইজ বাজাজ সুরুমা লগেসে মজাং অফারফোরবে লাবোদে। বিফোরনে জাবাই 90% লোন গংনৈ হেলমেট ফ্রি, খেসেরানাই বাইক বাইগিরিফোরনে 3000 রাং ক্যাশব্যাক ফরফিনি জাগান। আরে মাল বিহু ডামাকা অফার এক্সেনসং লগেসে বাইক বাইগিরিফোরনে গাংসে ব্ল্যাঙ্কেট ফ্রি হরফানাই জাগান। পুংখা এন্টারপ্রাইজ বাজাজ সুরুমা আরে মজাং খাবুবে হবাউদে, 500 রাং হগ্রানাই গসবাইদি বাইকখৌ আউগ্রিনা দেননে হাগান। আরে গাসাই গাড়িজং লগেসে মনফা মনফায়ৈ এসুদ গিফট হরফানাই জাগান। আবুঙৈ মিথিবাউনে থাকাই 1358726256 আরে 9101547892 জানবি নম্বরও খৌরাং লাহনে হাগান।